বহিৰাজ্যৰ পৰা অহা পেছাদাৰী অপৰাধীৰ অন্যতম লক্ষ্য হৈ পৰিছে অসম। যোৰহাটৰ এটিএম লুট কাণ্ডৰ আঁৰতো আছিল বহিৰাজ্যৰ দুৰ্ধৰ্ষ অপৰাধীৰ দল। চিচিটিভি ভিজুৱেল চাই আৰক্ষীয়ে চলাইছে অনুসন্ধান। যোৰহাটৰ চিনামৰাত 11 নৱেম্বৰৰ পুৱতি নিশা গেছ কাটাৰেৰে এটিএমৰ লকাৰ কাটি পেছাদাৰী দুৰ্বৃত্তৰ দলে মাত্ৰ 10 মিনিটৰ ভিতৰতে লুটি লৈ গৈছিল প্ৰায় 22 লাখ টকা। গেছ কাটাৰেৰে এটিএমৰ লকাৰ কাটি ধন লুট কৰিবলৈ দুৰ্বৃত্তৰ দলটোক লাগিছিল মাত্ৰ কেইমিনিটমান সময়। শনিবাৰে পুৱতি নিশা 3:32 চিনামৰাৰ এটিএমটোলৈ অহা দুৰ্বৃত্তৰ দলটোৱে এটিএমটোৰ ভিতৰত প্ৰায় 3:36 প্ৰৱেশ কৰি কেইমিনিটমানৰ ভিতৰতে গেছ কাটাৰেৰে এটিএমটোৰ লকাৰ কাটি পেলাইছিল। গেছ কাটাৰৰ পৰা উৎপন্ন হোৱা উত্তাপৰ ফলত এটিএমটোৰ ভিতৰত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছিল। এই দুৰ্বৃত্তৰ দলটো বহিৰাজ্যৰ পৰা অহা পেছাদাৰী অপৰাধীৰ দল বুলি আৰক্ষীয়ে সন্দেহ কৰিছে। কাৰণ অসমেই নহয় দেশৰ কেইবাখনো ৰাজ্যত একেই কৌশলেৰে এটিএমত লুটপাট চলাই গৈছে দুৰ্ধৰ্ষ অপৰাধীৰ দলে। যোৰহাট চিনামৰাত সংঘটিত অনুৰূপ কৌশলেৰে যোৱা অক্টোবৰ মাহত নাগপুৰতো এটা দুৰ্বৃত্তৰ দলে গেছ কাটাৰেৰে এটিএম কাটি লুটি নিছিল 32 লাখ টকা। 2022-23 বৰ্ষত পাঞ্জাব আৰু হাৰিয়ানাত বহু এটিএমত লুটপাট চলোৱা এটা আন্তঃৰাজ্যিক অপৰাধী দলক গ্ৰেপ্তাৰ কৰিছিল হাৰিয়ানা আৰক্ষীয়ে। অনুৰূপ ধৰণে দিল্লীকে ধৰি 8-5খন ৰাজ্যত এটিএমত লুটপাট চলোৱা এটা কুখ্যাত গেঙৰ 2জন সদস্যক দিল্লী আৰক্ষীয়ে 2022 চনৰ জুলাইত গ্ৰেপ্তাৰ কৰিছিল। শেহতীয়াকৈ এনে পেছাদাৰী দুৰ্ধৰ্ষ গেঙৰে লক্ষ্য হৈ পৰিছে এতিয়া অসম। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বহিৰাজ্যৰ পৰা অহা পেছাদাৰী অপৰাধীৰ অন্যতম লক্ষ্য হৈ পৰিছে অসম। যোৰহাটৰ এটিএম লুট কাণ্ডৰ আঁৰতো আছিল বহিৰাজ্যৰ দুৰ্ধৰ্ষ অপৰাধীৰ দল। চিচিটিভি ভিজুৱেল চাই আৰক্ষীয়ে চলাইছে অনুসন্ধান। যোৰহাটৰ চিনামৰাত 11 নৱেম্বৰৰ পুৱতি নিশা গেছ কাটাৰেৰে এটিএমৰ লকাৰ কাটি পেছাদাৰী দুৰ্বৃত্তৰ দলে মাত্ৰ 10 মিনিটৰ ভিতৰতে লুটি লৈ গৈছিল প্ৰায় 22 লাখ টকা। গেছ কাটাৰেৰে এটিএমৰ লকাৰ কাটি ধন লুট কৰিবলৈ দুৰ্বৃত্তৰ দলটোক লাগিছিল মাত্ৰ কেইমিনিটমান সময়। শনিবাৰে পুৱতি নিশা 3:32 চিনামৰাৰ এটিএমটোলৈ অহা দুৰ্বৃত্তৰ দলটোৱে এটিএমটোৰ ভিতৰত প্ৰায় 3:36 প্ৰৱেশ কৰি কেইমিনিটমানৰ ভিতৰতে গেছ কাটাৰেৰে এটিএমটোৰ লকাৰ কাটি পেলাইছিল। গেছ কাটাৰৰ পৰা উৎপন্ন হোৱা উত্তাপৰ ফলত এটিএমটোৰ ভিতৰত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছিল। এই দুৰ্বৃত্তৰ দলটো বহিৰাজ্যৰ পৰা অহা পেছাদাৰী অপৰাধীৰ দল বুলি আৰক্ষীয়ে সন্দেহ কৰিছে। কাৰণ অসমেই নহয় দেশৰ কেইবাখনো ৰাজ্যত একেই কৌশলেৰে এটিএমত লুটপাট চলাই গৈছে দুৰ্ধৰ্ষ অপৰাধীৰ দলে। যোৰহাট চিনামৰাত সংঘটিত অনুৰূপ কৌশলেৰে যোৱা অক্টোবৰ মাহত নাগপুৰতো এটা দুৰ্বৃত্তৰ দলে গেছ কাটাৰেৰে এটিএম কাটি লুটি নিছিল 32 লাখ টকা। 2022-23 বৰ্ষত পাঞ্জাব আৰু হাৰিয়ানাত বহু এটিএমত লুটপাট চলোৱা এটা আন্তঃৰাজ্যিক অপৰাধী দলক গ্ৰেপ্তাৰ কৰিছিল হাৰিয়ানা আৰক্ষীয়ে। অনুৰূপ ধৰণে দিল্লীকে ধৰি 8-5খন ৰাজ্যত এটিএমত লুটপাট চলোৱা এটা কুখ্যাত গেঙৰ 2জন সদস্যক দিল্লী আৰক্ষীয়ে 2022 চনৰ জুলাইত গ্ৰেপ্তাৰ কৰিছিল। শেহতীয়াকৈ এনে পেছাদাৰী দুৰ্ধৰ্ষ গেঙৰে লক্ষ্য হৈ পৰিছে এতিয়া অসম। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।